আজি মেহেন্দি ৰসম আৰম্ভ হ'বলৈ ধৰিছে আৰু সখী বন্ধু বৰ্গবোৰ অহা নাই এতিয়ালৈকে আহাৰ বাবে অপেক্ষা কৰি আছে কইনাজনী হাই দিছে হাই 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 এয়া বিয়াৰ আগদিনাখন মেহেন্দি ৰসম চলি আছে সেয়েহে আমি অলপ আঁতৰি দিছোঁ কিন্তু ফুলৰ কাম ইতিমধ্যে আৰম্ভ কৰিবলৈ লৈছোঁ আৰু লাহে লাহে এনেদৰে ষ্টাৰ্ট কৰিম আমি মোটামুটি আধা ঘণ্টাৰ পাছত ষ্টাৰ্ট কৰিম আৰু ফুলৰ কাম আমি আৰম্ভ কৰি দিলোঁ ফুলৰ কাম এনেদৰে গোলাপবোৰ ফৰ্ম কাটি এটা ফ্ৰেম বনাই ফৰ্মত খুচি খুচি দি পেলাই আৰু ষ্টেণ্ড দুইফালে দুটা লগাই তলতেই আমি ফিটিং কৰি লওঁ তাৰপিছতে সম্পূৰ্ণ হোৱাৰ পিছত ফুলখিনি সম্পূৰ্ণ মাৰি হোৱাৰ পিছত আমি ফ্ৰেমটো আকৌ ওখ কৰি যিখিনি লাগতিয়াল হয় হাইটটো সেই হাইট হিচাপে আমি খাৰা কৰি দিওঁ এইবাৰ হাতত লৈ বেকড্ৰপটোৰ বাবে বেকড্ৰপত আমি এনেদৰে ফুলবোৰ খুচি খুচি দিওঁ ফোন নম্বৰ দিয়া আছে স্ক্ৰীনত আপোনালোকে চাব দুটা নম্বৰ আছে সেই দুটা নম্বৰৰ ভিতৰত যিকোনো এটা নম্বৰত কল কৰিলেই মোৰ সৈতে যোগাযোগ কৰিব পাৰিব আপোনালোকে
গতিকে বন্ধুসকল আপোনালোকে ভিডিঅ'টি চাই কেনে পালে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব আৰু বিয়া বাৰু হ'লে সোনকালে যোগাযোগ কৰক বুকিং চলি আছে আজিৰ ভিডিঅ'টোত ইমানে আকৌ লগ পাম আন এটি ভিডিঅ' লৈ বিয়াৰ কাম লৈ আপোনালোকৰ ওচৰত আকৌ হাজিৰ হ'ম আকৌ পুনৰবাৰ লগ পাম তেতিয়ালৈকে বাই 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 বাই